ছ একচুৱেলি কাজিৰঙাৰ যিটো বিলখিনি আছে আপোনালোকে চাব বহুতখিনি বিলত আমাৰ এইবাৰ বৰ্ষণটো নোহোৱা কাৰণে প্লাছ ফ্লাডছ যিটো আমি বানপানীটো কওঁ যিটো ভালকৈ এটা এইবাৰ যিটো যোৱা বছৰৰ যিটো ফ্লাডটো আছিলে এইটো বহুত মাইল্ড আছিলে সেইটো কাৰণে যিটো ৰিচাৰ্জ হ'লেহেঁতেন সেইটো হোৱা নাই আৰু মেটেকা যিটো আমি ৱাটাৰ হাইচেনটো ইজ এ মেইন প্ৰব্লেম আৰু বহুতখিনি এৰিয়াজত আমাৰ এতিয়া এই মেটেকাৰ কাৰণে বিলটো আমাৰ শুকাই গৈছে ছ আই থিংক ডিপেণ্ড কৰিব মানে যেনেকুৱা আমাৰ একুৱেটিক এনিমেলছত স্পেচিয়েলি আমাৰ যেনেকুৱা আমাৰ ডলফিনছ বা হেৰি এইটোতো আমাৰ নৰ্থ বেংকত নদীত বেছিকৈ আছে ইয়াতে আমাৰ যেনেকুৱা টাৰ্টেল স্পীচিজ বা হেৰি এইটো এফেক্ট হ'ব বাট আই থিঙ্ক আমার যে এবার আমি স্টাডি করি আই থিঙ্ক আমি একটা প্রপোজেল বনাব পারি কি আমার যে প্রাইম ওয়েটলেন্ডস আছে সেইটা যদি আমি একটা প্ল্যান করি ডিসিলটেশন হোক বা আমার মেটেকা উলার যে প্ল্যান আছে সেই আমি এবার স্টাডি টাডি করে আমি প্রপোজেল বানাব এইটু কারণ কেবাটাও আছে আর বহুতে একাষারে কয় যে এই ক্লাইমেটিক চেঞ্জ কয় বহুতে কয় মানে জলবায়ু পৰিৱৰ্তন হৈছে বুলি ভাবে কিন্তু কাজিৰঙাত কি হৈছে যোৱাটো বৰ্ষত আপোনাৰ বৰষুণৰ পৰিমাণ কম আৰু বানপানী নহ'লে এক নম্বৰ কথা দুই নম্বৰ কথা হৈছে কাজিৰঙাৰ আশে পাশে কি দেখা গৈছে আপোনালোকে দেখিছে যে বিভিন্ন ধৰণৰ ৰিজৰ্ট কংক্ৰিট কিছুমান বিল্ডিং আপোনাৰ যধে মধে বনোৱা মানে আপোনালোকে লক্ষ্য কৰিছে তাৰো প্ৰভাৱ কিছুমান আছে আৰু লগতে জান জুৰিবিলাক মানে হেৰি হৈ গৈছে বাম হৈ গৈছে পানীবিলাক নোহোৱা হৈছে পাহাৰৰ পৰা যেনেধৰণে জান জুৰিবিলাকেদি পানী আহিব লাগে এতিয়া আমাৰ এই কাজিৰঙা বনাঞ্চলৰ অধীনতে কেইবাটাও জুৰি আছে ছটা সাতটা জুৰি আছে সেই জুৰিবিলাকত এটা জুৰিতো পানী বৰ্তমান দেখা পোৱা নাযায় আগতে কিন্তু অলপ হ'লেও পানী থাকে আৰু আশে পাশে থকা বিলবিলাক শুকাই গৈছে পানী নাই আৰু ইয়াৰ কাৰণটোৱে হৈছে মূল কাৰণটো হৈছে পাহাৰখনত আৰু আপোনাৰ এই যে কাছাৰ পাহাৰখনৰ কাৰণে তাৰ প্ৰভাৱ পৰিছে বহুত আৰু ইয়াতে কাজিৰঙাত কি হৈছে আপোনাৰ এই জলাশয়ৰ পৰিমাণটো এতিয়া বৰ্তমান খুব সোনকালে কমিছে এটা কাৰণ হৈছে এইবছৰ এতিয়ালৈকে আপোনালোকে দেখিছে যে বৰষুণৰ পৰিমাণ একেবাৰে কম বৰষুণ নায়েই আৰু খুব খৰাং হৈছে আৰু এতিয়া বৰ্তমান কাজিৰঙাৰ ভিতৰত বাৰ্ণিং কৰি থকা হৈছে কণ্ট্ৰল বাৰ্ণিং কৰি থকা হৈছে কণ্ট্ৰল বাৰ্ণিঙৰো প্ৰভাৱ পৰিছে বিলবিলাকত বিলবিলাকত পানী ট'টেল শুকাই গৈছে এতিয়া আৰু এই ক্ষেত্ৰত আমাৰ বিভাগীয় ফালৰ পৰা আমাৰ কিছুমান ৱেটলেণ্ড মেনেজমেণ্টৰ কিছুমান কাম কৰা হৈছিলে বিগত বৰ্ষকেইটাত তাতে কিছুমান বিলত আপোনাৰ বান্ধ চান দি পেলাই পানী সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে বৰ্তমান এইবছৰ তেনেকুৱা কোনো কৰা দেখা পোৱা নাই কিন্তু কৰিলে ভাল হয় আৰু চৰকাৰেও এই ক্ষেত্ৰত অকণমান যদি গুৰুত্ব আৰোপ কৰে এই ৱেটলেণ্ড মেনেজমেণ্টৰ ক্ষেত্ৰত তেতিয়া খুব ভাল আছিলে এই ক্ষেত্ৰত অকণমান চৰকাৰৰ বা আমাৰ বিভাগৰ ফালৰ পৰা মনোযোগ দিবলৈ অনুৰোধ জনাইছোঁ বিলবিলাক যিহেতু বাম হৈছে আৰু আমাৰ কিছুমান হেৰি আছে হাইলেণ্ড কিছুমান আছে হাইলেণ্ড কিছুমান আমি সেইকাৰণে আমাৰ পানীৰ গতিবিধি চাই পেলাই আমি অলপ চাইণ্টিফিকেলি আমি তৈয়াৰ কৰিব লাগে যাতে আমাৰ বিলবিলাকত কোনো মানে চিল্টেডৰ চিল্টেড চিলটেড নহ'বৰ কাৰণে মানে চিন্তা চৰ্চা কৰি আমাৰ হাইলেণ্ড চাইলেণ্ডবিলাক তৈয়াৰ কৰিব লাগে হয় হয় অক্ষয় কুমাৰে ফাণ্ড দিছিলে সেই অক্ষয় কুমাৰ ফাণ্ডৰ পৰাই কেইবাঠাইতো বুঢ়া পাহাৰ বনাঞ্চল আৰু বাগৰি বনাঞ্চলত বনাঞ্চলত কেইটামান বিল মানে তাত হেৰি কৰা হৈছিলে পানীৰ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে আৰু বাহিৰতো কিছুমান বিলৰ আমিও এটা হেৰি আছিলে আপোনাৰ ক্লাইমেট চেঞ্জৰ নেফ চি চি বুলি কয় নেশ্যনেল এডাপটেশ্যন ফাণ্ডৰ পৰা এটা মানে হেৰি আছিলে আমি দুখন বিল কাজিৰঙাৰ আশে পাশে থকা ডাঙৰ বিল বাহিৰত আমাৰ পাৰ্কৰ বাহিৰত আছিলে তো দুখন ডাঙৰ বিল আছিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষতে লাগি থকা সেই দুখন বিল খন কাৰ্যৰ বাবে পানী সংৰক্ষণৰ ব্যৱস্থাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছিলোঁ কিন্তু সেই বস্তুটো আজি ওঠৰ চনৰ পৰা সেইটো হৈ নুঠিল সেইটো এটা মানে বৰ দুখজনক কথা গতিকে এতিয়া যদি আমি পানী সংৰক্ষণ নকৰোঁ এইদৰে থাকে যে ব্ৰহ্মপুত্ৰত পানী নাই যিহেতু আৰু ব্ৰহ্মপুত্ৰত যেতিয়া পানী শুকাই যাব তেতিয়া স্বাভাৱিকতে আমাৰ আশে পাশে থকা যিবিলাক কাজিৰঙা যিবিলাক বিল আছে সেই বিলবিলাকৰ পানীবিলাকো শুকাব এইধৰণে থাকিলে মানে চিল্টেড হৈ থাকিলে জীৱ জন্তুবিলাকৰ হেৰি হ'ব খাদ্যৰ অভাৱো হ'ব এক নম্বৰ খাদ্যৰ অভাৱ হ'লে জীৱ জন্তুবিলাকৰ অচিন বেমাৰী লগ দিব আৰু কি হ'ব জীৱ জন্তুবিলাকে বিভিন্ন ঠাই তেওঁলোকৰ হেৰি এৰি বাসস্থলী এৰি পেলাই মানুহৰ বাসস্থলীলৈ আহিবলৈ ল'ব মানুহৰ লগত সংঘাত হ'ব এনেকুৱা ধৰণৰ কিছুমান পৰিৱেশ সৃষ্টি হ'ব পাৰে ভৱিষ্যতে